नमस्कार आन एटा खबर एबार राज्यत आको मिया म्यूजियमৰ प्रसंग राज्य उत्तोलन কৰি থকা আন এটা प्रसंग मिया म्यूजियम অসমত স্থাপন হ'ব मिया म्यूजियम অস্থায়ীভাৱে হলেও অসমত স্থাপন হ'ব मिया म्यूजियम এই মুহূৰ্তৰ এটা ডাঙৰ खबर অসমত স্থাপন হ'ব मिया म्यूजियम অস্থায়ীভাৱে হলেও অসমত স্থাপন হ'ব मिया म्यूजियम এই মন্তব্য অসম মিয়া পৰিষদৰ এই ঘোষণা কৰা দেখা গৈছে এই মুহূৰ্তত অসম মিয়া পৰিষদে মিয়া সংস্কৃতি ৰূপান্তৰিত হৈ হৈছে অসমীয়া সংস্কৃতি অসমীয়া সংস্কৃতি মানে মিয়া সংস্কৃতি বুলি দাবী কৰিছে অসম মিয়া পৰিষদে আৰু গোৱালপাৰাতে মন্তব্য কৰিছে অসম মিয়া পৰিষদৰ লোকে আমি জনাইছো এই মুহূৰ্তত 29 আৰু 30 তাৰিখে গোৱালপাৰাৰ ঢুমেৰঘাটত অনুষ্ঠিত হ'ব অসম মিয়া পৰিষদৰ অভিবৰ্তন আৰু এই অভিবৰ্তনৰ নামাকৰণ কৰা হৈছে খিলঞ্জিয়া মিয়া কেন্দ্ৰীয় অভিবৰ্তন এই অভিবৰ্তনত প্ৰদৰ্শন কৰা হ'ব মিয়া কৃষ্টি সংস্কৃতি মিয়া মিউজিয়ামক লৈ ৰাজনৈতিক দলসমূহে ৰাজনীতি কৰাৰ অভিযোগ উত্থাপন হৈছে অসমত স্থাপন হ'ব মিয়া মিউজিয়াম এই মুহূৰ্তৰ অসমৰ ৰাজনীতিৰ বাবে আন এটা খবৰ অস্থায়ীভাৱে হলেও অসমত স্থাপন হবই মিয়া মিউজিয়াম এই ঘোষণা কৰিছে এই মন্তব্য কৰিছে অসম মিয়া পৰিষদে আমি জনাইছো এই খবৰ মিয়া সংস্কৃতি ৰূপান্তৰিত হৈ হেনু হৈছে অসমীয়া সংস্কৃতি আৰু অসমীয়া সংস্কৃতি মানে মিয়া সংস্কৃতি বুলি দাবী কৰিছে অসম মিয়া পৰিষদে গোৱালপাৰাত এই মন্তব্য কৰিছে অসম মিয়া পৰিষদৰ লোকে নেতৃবৃন্দ 29 আৰু 30 তাৰিখে গোৱালপাৰাৰ ঢুমেৰঘাটত অনুষ্ঠিত হ'ব অসম মিয়াৰ অভিবৰ্তন আৰু এই খিলঞ্জিয়া মিয়া কেন্দ্ৰীয় অভিবৰ্তনৰ নামাকৰণ কৰা হৈছে এই অভিবৰ্তনত অভিবৰ্তনত প্ৰদৰ্শিত হ'ব মিয়াৰ কৃষ্টি সংস্কৃতি মিয়া মিউজিয়ামক লৈ ৰাজনৈতিক দলসমূহে ৰাজনীতি কৰাৰ অভিযোগ উত্থাপন কৰিছে অসম মিয়া পৰিষদে যি সময়ত ৰাজনীতি উত্তাল হৈ আছিল মিয়া মিউজিয়াম স্থাপন কৰাক লৈ যি সময়ত বিধায়ক শর্মন আলীৰ এটা মন্তব্যই সমগ্র ৰাজ্যৰ ৰাজনৈতিক তোলপাৰ লগাইছিল আৰু সেই সময়তে আন এটা মন্তব্য এবাৰ যে অসমত স্থাপন হবই মিয়া মিউজিয়াম লাগিলে সেই মিউজিয়াম অস্থায়ীভাৱে হলেও স্থাপন হ'ব লাগিব এই মন্তব্য কৰিছে অসম মিয়া পৰিষদৰ নেতৃত্বৰ এই মুহূৰ্তত অসমৰ ৰাজনীতিৰ বাবে আন এটা খবৰ যি সময়ত বিধায়ক শর্মন আলী হওক বা আন বহু বিধায়কে বিৰোধী দলে হওক বা শাসকীয় দলে হওক বহু মন্তব্য কৰা দেখা গৈছিল প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সমগ্র ৰাজ্যত আৰু তাৰ পিছতে মিয়া মিউজিয়াম কলাক্ষেত্ৰত হ'ব লাগে মিয়া মিউজিয়াম আন স্থানত হ'ব লাগে এনে ধৰণৰ যি প্ৰতিক্ৰিয়া হৈছিল সেই প্ৰতিক্ৰিয়াৰ পিছত আকৌ মন্তব্য কৰা দেখা গৈছে অসম মিয়া পৰিষদৰ নেতৃবৃন্দই যে অসমত স্থাপন হবই মিয়া মিউজিয়াম অস্থায়ীভাৱে হলেও অসমত স্থাপন হ'ব মিয়া মিউজিয়াম কি মন্তব্য কৰিছিল সেই মন্তব্য এই মুহূৰ্তত আগবঢ়াইছে অসমীয়া পৰিষদে আমি দশম ত্ৰিবাৰ্ষিক মানে 30 বছৰ 27 বছৰ অতিক্ৰম কৰি 28 বছৰ ভৰি দিছোঁ হে আমাৰ এটা কেন্দ্ৰীয় অভিবৰ্তন হ'ব এই অঞ্চলত আৰু এই অভিবৰ্তনৰ যোগেদি যিহেতু কিছুদিন আগত আপোনালোকে দেখা পাইছে মিয়াসকলক লৈ দুটা তিনিটা কিছুমান পক্ষই অবিৰতভাৱে কটুক্তি কৰি গৈছে একাংশে ইমানলৈকে ধৃষ্টতা কৰিছে যে মিয়াসকলৰ নিজস্ব কোনো কালচাৰ নাই বুলি কৈছে পৃথিৱীত এনেকুৱা কোনো জাতি নাই এনেকুৱা কোনো জনগোষ্ঠী নাই যাৰ নিজস্ব কোনো কালচাৰ নাই আই দ্য ৰিচ আৰ পুৰ বাট উই হেভ এ ৰিচ কালচাৰ আজি অসমৰ মিয়াসকলৰ আজি গাখীৰ পিঠা যিটো খাওঁ আমি টেকেলি পিঠা যিটো কয় ইত্যাদি কৰি খাদ্য সম্ভাৰ পিঠা পনা বহুত পিঠা পনা আছে যিটো পৃথিৱীৰ অন্য অন্য জনগোষ্ঠী মানুহে নাজানে অন্য অন্য জনগোষ্ঠী মানুহে বনাব নোৱাৰে পাৰিলেও কি যেন আমাৰ পৰাই শিকিছে আজি আমাৰ পোচাক বুলিতে কিছুমানেতো বুজে লুঙ্গি আৰু দাড়ি টুপি নহয় কেৱল এইটো মিয়াৰ পোচাক নহয় মিয়াৰ পোচাকৰ বহুত বিবিধতা আছে আজি আমাৰ এণ্টাৰটেইনমেণ্ট আছে আমাৰ আনন্দ ফূৰ্তি কৰাৰ কাৰণে আমি লাঠি বাৰী খেল নাও খেল নাও খেল এটা অত্যন্ত জনপ্ৰিয় খেল লাঠি বাৰী খেল আমাৰ একেবাৰে জাতীয় খেল হৈ ৰূপান্তৰিত হৈছে আমি অসমীয়া পৰিষদে 2012 চনত ঘোষণা কৰিছোঁ লাঠি বাৰী খেলখন আমাৰ জাতীয় পৰিষদ এই ইত্যাদি সমস্ত কিছু সাংস্কৃতিক প্ৰদৰ্শনৰ জৰিয়তে আমি 29-30 এই দুদিনীয়া কাৰ্যসূচীৰে
আমি এই অভিবর্তন করবলে লৈছো গতিকে 30 তারিখের কারণে অসমৰ হদর গোটাই রাইজক আমি আমন্ত্রণ জানাইছো আপনাদের আমার এই ক্ষেত্রখনলৈ আহক গোয়ালপাড়া জেলার ধুমের ঘাটত কাজিম বাবা ক্ষেত্রত আহক আর সাইজক মিয়ার কালচার আছে না নাই হাউ মাচ রিচ কালচার হ্যাভ মিয়াস মিয়ার কিমান এটা উন্নত মানের কালচার আছে অধিকাংশই কালচার অ্যাডপ্টেড হয়েছে অন্য অন্য জাতি করেছে আমার কালচার আজ বিশ্বায়ন হবলৈ গৈ আছে আজি আমি একটা উন্নত কালচার থাকা সত্ত্বেও আজি পলিটিক্যাল ষড়যন্ত্রভাবে মিউজিয়াম দাবি করি প্রথমে চর্চাপুরি মিউজিয়াম সেটা কায়দা করি রাজনৈতিক লাভের কারণে এই মিয়াক উপলঙ্গা করবলে কেবল মানে কংগ্রেসও রাজনীতি করেছে বিজেপিও রাজনীতি করেছে আমি ধিক্কার জানি সেনেকুয়া রাজনীতি আমি অসমীয়া পরিষদ 1994 চনের পর এইবিল দাবি দিয়ে আছো মিয়া কালচারেল হাব বিচারিছো গতি সেইটা দাবি গভর্নমেন্টে পূরণ করব লাগে কাম আরম্ভ হব এই ক্ষেত্রখনের উন্নতির কাম আরম্ভ হব আর যে মিউজিয়াম নহলেও আমার টেম্পোরারি মিউজিয়ামের কাম আরম্ভ হব।